ইভিনিং হেডলাইন্সৰ সৈতে ষ্টুডিঅ'ত মই পাপৰি বজালীৰ সুপাৰী কাণ্ডৰ তদন্ত অব্যাহত আছে বজালীৰ কাৰাগাৰে সিআইডি দলৰ অভিযান চলাইছে সুপাৰী মাফিয়া ৰবিউল ইছলামৰ ঘৰতো সিআইডি অভিযান চলাইছে এতিয়াও সন্ধান পোৱা নাই সুপাৰী মাফিয়া ৰবিউল ইছলামৰ পৰা দাবী কৰি লোৱা এটা মেকবুক আৰু দুটা আইফোন ঘটনাৰ এতিয়ালৈকে গ্ৰেপ্তাৰ হৈছে আৰক্ষী অধীক্ষক সহ 11 জন কিন্তু তাৰ পিছতো এতিয়াও এটা মেকবুক বিচাৰি পোৱা হোৱা নাই বজালী সুপাৰী কাণ্ডৰ তদন্তৰ শেষ হোৱা নাই তদন্ত অব্যাহত আছে তদন্তৰ অন্ত পৰা নাই বজালীৰ কাৰাগাৰত সিআইডি দলে অভিযান চলাইছে কাৰাগাৰীত অভিযান চলাইছে সুপাৰী মাফিয়া ৰবিউল ইছলামৰ ঘৰতো অভিযান চলাইছে কিন্তু এতিয়াও সন্ধান পোৱা নাই সুপাৰী মাফিয়া ৰবিউল ইছলামৰ পৰা দাবী কৰি লৈ যোৱা এটা মেকবুক আৰু দুটা আইফোন দুটা আইফোন আৰু এটা মেকবুক যেহেতু লৈ যোৱা হৈছিল ইতিমধ্যে আমি সেই সন্দৰ্ভত কৈছিলো যে গায়ত্ৰী খুনৱালৰ মাতৃৰ ঘৰত অভিযান চলোৱাৰ পিছত মাতৃৰ ঘৰৰ গুদামত অভিযান চলোৱাৰ পিছত এটা পোৱা গৈছিল কিন্তু এটা এতিয়াও সন্ধান পোৱা হোৱা নাই আৰু আনহাতে কেৱল মাথো খিয়াই নহয় তাৰোপৰি আমি কৈছিলো যে বজালী কাণ্ডত জড়িত 11 গৰাকী আৰক্ষী ঘৰত কি পোৱা গৈছিল বা সেই লিংক কৰ পৰা কেনে ধৰণে আহিছিল কোনে কাৰ নামত টকা লৈছিল কাৰ একাউণ্টলৈ টকা ট্ৰান্সফাৰ হৈছিল ক'ত কি বেগৰ ভিতৰত কিমান লাখ টকা পোৱা গৈছিল সেই গোটেই তদন্ত প্ৰক্ৰিয়া অব্যাহত আছে তাৰ মাজতে যেহেতু এটা মেকবুক এতিয়াও পোৱা হোৱা নাই দুটা আইফোন এতিয়াও পোৱা হোৱা নাই ৰবিউল ইছলামৰ ঘৰত আজিৰ দিনটোতো অভিযান চলোৱা হয় আৰু লগতে আমি এই মুহূৰ্তত সংযুক্ত হ'বলৈ চেষ্টা কৰিছো আমাৰ সাংবাদিক ধ্ৰুৱজ্যোতি তালুকদাৰৰ সৈতে যি আমাক সবিশেষ জনাব ধ্ৰুৱ আপোনাৰ পৰা জানিম সবিশেষ হয় ধ্ৰুৱ আপুনি মোক শুনা পাইছে ধ্ৰুৱ ধ্ৰুৱৰ সৈতে আমাৰ যোগাযোগ বিচ্ছিন্ন হৈছে আমি পৰৱৰ্তী সময়ত ধ্ৰুৱক সংযুক্ত হ'বলৈ আমি চেষ্টা কৰিম কিন্তু এই মুহূৰ্তত আমি পুনৰ কৈছো যে আজিৰ দিনটোতো যেহেতু তদন্ত অব্যাহত আছে আজিৰ দিনটোতো বজালী কাণ্ডৰ যি তদন্ত সেয়া অব্যাহত আছে ৰবিউল ইছলামৰ ঘৰত প্ৰৱেশ কৰিছে আজি ঘৰত অভিযান চলোৱা হৈছে এটা মেকবুকৰ এতিয়া সন্ধান পোৱা হোৱা নাই দুটা আইফোনৰ এতিয়ালৈকে সন্ধান পোৱা হোৱা নাই ধ্ৰুৱৰ সৈতে আমি সংযুক্ত হ'বলৈ চেষ্টা কৰিছো আমি পুনৰ এই সন্দৰ্ভত জানিব বিচাৰিম কাৰণ ৰবিউল ইছলামৰ বাসগৃহত যেহেতু আজি অভিযান চলোৱা হৈছে গতিকে ধ্ৰুৱ আপোনাৰ সৈতে পুনৰবাৰ সংযুক্ত হৈছে আপুনি মোক যদি শুনা পাইছে তেতিয়াহ'লে আজিৰ অভিযান সন্দৰ্ভত আপোনাৰ হাতত থকা সকলো আপডেট জানিম হয় বাপৰি যে বজালী আৰক্ষীৰ যি ধনদাবী কাণ্ডৰ পৰিপ্ৰেক্ষিতত সুপাৰী ব্যৱসায়ী যি ৰবিউল ইছলামে যি গোচৰ দাখিল কৰিছিল গোচৰৰ ভিত্তিত ইতিমধ্যে বজালী তদানীন্তন আৰক্ষী অধীক্ষকসহ ইতিমধ্যে 11 গৰাকী আৰক্ষী গ্ৰেপ্তাৰ হৈছে আৰু ইয়াৰ পৰৱৰ্তী সময়ত এই অভিযানটো ধাৰাবাহিকভাৱে চলি আছে আৰু শেহতীয়াকৈ আজি চিআইডিৰ এটা দল কিছু সময় পূৰ্বে আহি বজালী উপস্থিত হৈছে আৰু চিআইডিৰ দলটোৱে ইতিমধ্যে আৰক্ষী অধীক্ষকৰ কাৰ্যালয়ত প্ৰৱেশ কৰাৰ পিছত ভৱানীপুৰ আৰক্ষী থানাতো প্ৰৱেশ কৰে আৰু ইয়াৰ পিছতে যি ৰবিউলৰ যি কাৰাগাৰী গৃহত আহি উপস্থিত হৈছে আৰু গৃহত উপস্থিত হৈ যে ৰবিউলক লগত লৈ আহিছে আৰু ৰবিউলৰ যি সম্পত্তিৰ লগতে যি অন্যান্য যিসমূহ তথ্যসমূহ সংগ্ৰহ কৰাৰ কাৰণে ইতিমধ্যে চিআইডিয়ে তদন্ত চলাই আছে ৰবিউলৰ বাসগৃহৰ ইতিমধ্যে প্ৰায় এঘণ্টা হৈ গ'ল এঘণ্টা ধৰি ইতিমধ্যে ৰবিউলৰ বাসগৃহত চিআইডি দলটোৱে অভিযান চলাই আছে এতিয়াও চিআইডি দলটো ৰবিউলৰ বাসগৃহতে আছে হয় বৰ্তমানো ৰবিউলৰ বাসগৃহত চিআইডি দলটোৱে অভিযান চলাই থকা আমি দেখিবলৈ পাইছো নিশ্চয় ধ্ৰুৱ দৃষ্টি নিবদ্ধ ৰাখিব পৰৱৰ্তী সময়ত সংযুক্ত হৈ সবিশেষ খবৰ লাভ কৰিম এই মুহূৰ্তত পুনৰবাৰ কৈছো ৰবিউল ইছলামৰ বাসগৃহত চিআইডিয়ে অভিযান চলাই আছে এতিয়া প্ৰায় এঘণ্টা ধৰি তাত অভিযান চলাই থকা হৈছে মেকবুকৰ সন্ধান পোৱা হোৱা নাই দুটা আইফোনৰ সন্ধান পোৱা হোৱা নাই তাৰোপৰি বজালী কাণ্ডৰ অন্ত পৰা নাই আমি পুনৰবাৰ এইখিনিতে উল্লেখ কৰিছো ৰবিউল ইছলামৰ গোচৰৰ ভিত্তিত যেহেতু আটাইকেইগৰাকী আৰক্ষী 11 গৰাকী আৰক্ষী লোকক বৰ্তমান গ্ৰেপ্তাৰ কৰি তেওঁলোকক কাৰাগাৰলৈ প্ৰেৰণো কৰা হৈছে তেওঁলোকৰ পৰা টকা পোৱা গৈছে তেওঁলোকে কেনেধৰণে টকা ডিমাণ্ড কৰিছিল সেই সন্দৰ্ভতো সবিশেষ তথ্য পোৱা গৈছে এতিয়া ৰবিউল ইছলামৰ বাসগৃহত অভিযান চলোৱা হৈছে ৰবিউল ইছলামৰ বাসগৃহত ক'ত কি পায় বা কি ওলায় কিমান তথ্য পোৱা যাব সেয়া হয়তো জানিবৰ বাবে কিছু অপেক্ষা কৰিব লাগিব আৰু কানাডা প্ৰসংগত বিদেশ মন্ত্ৰালয়ৰ এক সংবাদমেল আমি পোনপটীয়াকৈ যাম Can we wait another one? I've got a whole list, but I'm going to join the investigation. I'll come back to you.
Why did I take yours? Yes, go ahead. Yeah, you. Yeah. Hi, sir. Rajesh here from the Wall Street Journal. Wanted to ask a question. Just a second. Not ready? Beyond issuing Grover's denials, what is India's strategy on countering the allegation, which carries a risk of reputational harm to India's global standing? Okay, fair enough. If it's just on this, otherwise I still see many hands. Maybe one more round? Yeah. Sir, Meghna from DD News. Is ME considering any specific advisory for the Hindu Canadians? Because we have seen an advisory for Indian nationals and students, but anything specific in view of the threats that have emerged? Okay. Maybe I will hold off. I think I just see too many hands around. Okay. Let me start with some of the... Rishabh, your query was on diplomats, Canadian diplomats here. Yes, we have informed the Canadian government that there should be parity in strength and rank equivalence in our diplomatic presence, in mutual diplomatic presence. Their numbers here are very much higher than ours in Canada. The details of this are being worked out, but I assume there will be a reduction from the Canadian side. There was a query, I think you mentioned, let me take it in a different order. Siddhant, you had a comment on words used by Canadian Prime Minister, Foreign Minister, and then the US Ambassador, right? Yes, I do think there is a degree of prejudice here, They have made the allegations, they have taken action on them. To us, it seems or it appears that these allegations by the Government of Canada are primarily politically driven. Manish, your query was on briefing our partners, etc. Look, on this one, as I said, we have been, of course, engaged with our partners on various issues, particularly including this one. We have been discussing with them. We have conveyed our position, how we see these developments, and I think those are part of ongoing conversations, but I'm happy to share a little more if you wish to talk about it. I'll come back to that. I just thought I'll mention Manish's I'll come back to Manish because let me just make a couple of other points. I think, Sudhi, you had a query about Canada sharing any information. No, let me clarify. No specific information has been shared by Canada on this case, either then or before or after. We have, as we have said, or I think we've been made very clear, we are willing to look at any specific information. We have conveyed this to the Canadian side, made it clear to them that we are willing to look at any specific information that is provided to us. But so far, we have not received any such specific information. There was an indirect question on that. Let me also point out that from our side, very specific evidence about criminal activities by individuals based on Canadian soil has been shared with the Canadian authorities on a regular basis, but not been acted upon. So that is answer to both sides of it, I think you asked. There was a query on, I'll come back. There was a query regarding from, I think, मनीष झा, आपका प्रश्न था सिक्योरिटी पे. देखिए सिक्योरिटी के मामले पे आपने पूछा था हमारे हाँ देखिए हमने सीधे एडवाइजरी इशू की है और डिटेल एडवाइजरी है उनको क्या करना चाहिए. एक प्रश्न और था कि कुछ ग्रुप्स या हिंदूज अलग से नहीं. एडवाइजरी सारे इंडियन नेशनल्स के लिए, हम इस तरह से नहीं देखते. इंडियन नेशनल्स के लिए है, स्टूडेंट्स के लिए है, जो ट्रैवल कर रहे हैं, जो वहाँ रह रहे हैं, उनकी सबके लिए एडवाइजरी है. एंड हम चाहेंगे कि वो उस एडवाइजरी को देखें और पालन करें उसका. Sahil, your query was on whether we are sending security. No, look, we have always believed that it is the host government's responsibility to provide security. If there is some places we have our own security posture also, but look, I don't want to discuss security measures in public. That's not an appropriate situation. If I could come back to what Manish, you asked about. As I said, we have ongoing conversations with friends and partners. We have made our position quite clear to them on the lines that I've outlined just now. That's why I thought I'll outline our position first, that no, there has been no specific information, and we're willing to look at that if provided. On the issue of a threat, Vinita, you mentioned for various things.
look, I don't know how to react to this. We obviously condemn any threat. But look, the overall, I think we should look at the larger issue. The larger issues of terrorism. And not just, terrorism, but also the fact that it is being funded and supported, and we know this for some time from our western neighbor Pakistan. But the issue of safe havens and places to operate is being provided abroad, including in Canada, and that we would expect that is the main focus. The question is, do we have the political will to address terrorism, or we want to justify it and condone it? So I think that's what we would like to say. Yeah, no, as I said, one question at a time. On the issue of measures for our security, as I think the same question was asked, I don't want to discuss publicly, but of course we take, it is under the Vienna Convention, we expect host governments to provide security and for our premises, for our diplomatic personnel. What exact specific measures, I don't want to discuss publicly. प्रणय, आपका प्रश्न था वीज़ा पे. मैं जैसे भी बताया कि हमने वीज़ा इश्यूज़ पे, लेट मी एक्चुअली नहीं बताया था मैंने, आई थॉट हमने डिस्कस किया था. आपने देखा होगा कि हमारे जो कनाडा में हाई कमिश्नर और कॉन्सुलेट्स हैं, उनको किस तरह के सिक्योरिटी थ्रेट्स वो फेस कर रहे हैं, उसको आप जानते हैं. इससे उनका जो सामान्य कामकाज होता है उसमें बाधा पड़ी है, उसमें डिसरप्शन आई है. इसीलिए हमारी हाई कमीशन और कॉन्सुलेट्स अब टेम्पररीली वीज़ा एप्लीकेशंस नहीं प्रोवाइड कर पा रही हैं. हम इस सिचुएशन को रेगुलर बेसिस पे रिव्यू करते रहेंगे, इसकी समीक्षा होती रहेगी. पर अभी के लिए ये सिक्योरिटी सिचुएशन जो कनाडा में और कैनेडियन गवर्नमेंट की इनएक्शन से रहा है, उसके लिए हम इसको अस्थायी रूप में हम इसको वीज़ा आवेदन का जो प्रोसेस है उसमें बाधा पड़ रही है, और इसीलिए हमने उसको अभी उसको स्टॉप कर रखा है. I know there'll be questions on this in English, so let me say that in English. You are aware of the security threats being faced by our High Commission and consulates in Canada. This has disrupted their normal functioning. Accordingly, our High Commission and consulates are temporarily unable to process visa applications. We will be reviewing the situation on a regular basis. That's what I wanted to respond to it on Pranay's question on visas. Megha, I think you asked on Pakistan comments. I don't even know how to quite respond to that. Pakistan, if there is the last country, I think, talking about credibility, and I don't think anybody really takes their comments seriously at all. I think that covers it. Sahil, I had talked about security. Rajesh, Yeah, look, if there is any country, if you're talking about reputational issues and reputational damage, if there's any country that needs to look at this, I think it is Canada and its growing reputation as a place, as a safe haven for terrorists, for extremists, and for organized crime. And I think that's a country that needs to worry about its international reputation. I think that covers it. Next, can I take the next rounds of it? I saw your hand a long time. Yes, I'll come to you. Yeah, please. We're staying on Canada, right? Yeah, go ahead. Let's hear. Yeah? This is Karishma Mehrotra from the Washington Post. Okay. I wanted you to clarify the comment where you said that there should be parity in strength between the different diplomatic missions. Are you saying that the current reduction in the Canadian mission কানাডা প্ৰসংগত বিদেশ মন্ত্ৰালয়ে সংবাদমেলৰ আয়োজন কৰিছে আৰু বৰ্তমান ভিজা বা সিকিউৰিটি গোটেই কথাখিনিৰ ওপৰত যিমানখিনি প্ৰশ্ন সাংবাদিকৰ আছে সেই প্ৰশ্নৰ উত্তৰসমূহ দি আছে ভণ্টিয়ে দেখুৱালে. Math has made a comment on a national TV a week back saying that there was always a trouble for Indian Army officers to get visa, those who have served in specific locations in India like Jammu Kashmir, Northeastern state, to get Canadian visa. Was Ministry aware about it, and have we ever raised this issue to the Canadians? And also, sir, my follow-up question, E.M. Jaishankar... I haven't even answered. How can you have a follow-up question? Sir, E.M. Jaishankar is in New York, sir. We have been told... No, sir. Honorable Minister is in Parliament. Oh, yes, sir. Follow-up question called up. Yes, I'll come to everybody. I assure you, there's time. Yes, microphone, please. This is Yeshi Seri from the New Indian Express.
When Prem Trudeau was in Delhi for the G20, did he raise this issue of Nijar whilst he was here with the Prime Minister, really make these allegations? Under breaking news, Guwahati Mahanagar punar sanstalokor din dokaitir ghotona সংঘটিত হৈছে এগৰাকী মহিলাৰ পৰা ড্ৰুবিটই লুটি নিলে 3,50,000 টকা এখন কোলা ৰঙৰ পালসাৰ বাইকত আহিছিল দুই ড্ৰুবিট পথত টকা পৰি যোৱা বুলি কৌশলৰে কাহিনীয়ে টকাৰ বেগ ইউনিয়ন বেংকৰ পৰা উলিয়াই আনিছিল টকাখিনি নাৰেংগী তিনিআলিত সংঘটিত হৈছে দিন dokaitir ঘটনা নুনমাটি থানাত এজাহাৰ দাখিল কৰিছে ভুক্তভোগী মহিলাই বেংকৰ সিসি কেমেৰাৰ ভিজুৱেল চাই তদন্ত আৰম্ভ কৰিছে আৰক্ষীয়ে উল্লেখযোগ্য যে কিছুদিনৰ পূৰ্বে হাতগাঁৱৰ শনি মন্দিৰৰ পৰা এগৰাকী মহিলাৰ পৰা ড্ৰুবিট 5 লাখ টকা লৈ গৈছিল অৰ্থাৎ নাৰেংগী হাতগাঁও এই অঞ্চলটো বিগত সমস্যা দেখিবলৈ পোৱা গৈছে যে দিন dokaitir ঘটনা প্ৰায় সংঘটিত হ'বলৈ ধৰিছে ড্ৰুবিট বাইকত আহি এনেধৰণে টাৰ্গেট কৰে বিশেষভাৱে এতিয়া দেখিবলৈ পোৱা গৈছে দুটাকৈ ঘটনাৰ ক্ষেত্ৰত মহিলাকে টাৰ্গেট কৰা দেখিবলৈ পোৱা গৈছে এগৰাকী মহিলাৰ পৰা আজি কিছুদিনৰ পূৰ্বে হাতগাঁৱত 5 লাখ টকা লুটি লৈ গৈছে আৰু যিগৰাকী মহিলাৰ পৰা 3.5 লাখ টকা লুটি লৈ গৈছে এখন কোলা ৰঙৰ পালসাৰ বাইকত আহিছিল দুই ড্ৰুবিট পথত টকা পৰি যোৱা বুলি কৌশলেৰে কাঢ়ি লৈ যায় টকাৰ বেগটো অৰ্থাৎ এটা কথা অন্তত ক'ব পাৰি যে বেংকৰ পৰা ওলোৱা বিশেষভাৱে মহিলাসকল বা কিছু বৃদ্ধ লোকক হয়তো টাৰ্গেট কৰি লয় এই ড্ৰুবিটৰ চক্ৰটোৱে আজি কিছুদিনৰ পূৰ্বে গুৱাহাটীৰ বাহিৰতো প্ৰায় তেনেধৰণৰ এটা ঘটনা সংঘটিত হৈছিল এজন লোকক কোৱা হৈছিল যে আপোনাৰ টকা মাটিত পৰি গৈছে আৰু যেতিয়া তেওঁ তললে মূৰ কৰিছিল তেতিয়া তেওঁৰ হাতৰ পৰা টকাৰ বেগটো লৈ গৈছিল কিন্তু সেই সময়ছোৱাত তাত ওচৰে পাজৰে থকা লোকে দৌৰি সেই যি ড্ৰুবিট আছিল ড্ৰুবিট কৰায়ত্ব কৰিবলৈ সক্ষম হৈছিল কিন্তু এইগৰাকী মহিলা বা নাৰেংগীত এতিয়ালৈকে যিকেইটা ঘটনা সংঘটিত হৈছে তাত কিন্তু দেখিবলৈ পোৱা গৈছে বাইকত আহে বাইকৰ পৰা আহি বেগ টানি লৈ গুচি যায় বা নাইবা কয় যে টকা পৰি আছে মাটিত আৰু অতি কৌশলেৰে এনেধৰণে টকা লৈ উঠাও হয় পইচা উঠাই আহোঁতে সম্ভৱ বেংকৰ পৰাই দুজন দুৰ্বৃত্তই তেওঁলোকক ফলো কৰিছিল ফলো কৰি আহি তেখেতে যেতিয়া তললৈ গুচি আহিল গাড়ীৰ ওচৰত তেতিয়া সিহঁতে ক'লে যে বাইদেউ আপুনি কিবা পইচা পৰিছে তাই পইচা বুটলো যাতে পিছফালৰ পৰা তেওঁৰ সেই টকাখিনি লৈ গুচি যায় দুৰ্বৃত্ত লৈ যায় কিহত আহিছিল কিবা গম পাই নেকি মই শুনা মতে সিহঁতে পালচাৰ কিবা বাইকত অহা বুলি শুনা পাইছোঁ দুজন বুলি শুনা পাইছোঁ মই আৰু ইফালে নিশা যোৰহাটতো অনুৰূপ ঘটনা সংঘটিত হৈছে মৃগাংক বৰুৱা নামৰ এজন ব্যৱসায়ী যুৱকৰ গাড়ী ভাঙি ড্ৰুবিট লুটি লৈ যায় নগদ ধন দৰবৰ টোপোলা মানি বেগ আৰু ডিঙিৰ সোণৰ চেইন সাধাৰণ অজুহাততে তিনিজন যুৱকে মৃগাংক বৰুৱাৰ বাট আগুচি ধৰি গাড়ীখনত আক্ৰমণ কৰিবলৈ ধৰে ইয়াৰ পিছতে যুৱকৰ দলটো যোগ দিয়েহি আৰু কেইজনমান যুৱকে বুধবাৰে নিশা 10 বজাত ট্ৰাক ষ্টেণ্ডৰ সমীপত এখন ফাষ্ট ফুডৰ দোকানত খাদ্য খোৱাৰ সময়তে এই ঘটনাটো সংঘটিত হয় ইতিমধ্যে আক্ৰমণ কৰা যুৱকৰ দলটো কেইবাজনকো চিনাক্ত কৰিছে ভুক্তভোগী যুৱকে যোৰহাট নগৰৰ মাজমজিয়াত নিশা 10 বজাতে সংঘটিত এছাম উশৃংখল যুৱকৰ গুণ্ডামীৰ ঘটনাই নগৰখনৰ আইন শৃংখলাৰ দিশটোৰ ওপৰতো এতিয়া প্ৰশ্ন উত্থাপন কৰিছে দুটাকৈ ঘটনা সন্দৰ্ভত ইতিমধ্যে আমি কৈছো এটা দিন ডকাইতিৰ ঘটনা সংঘটিত হৈছে আৰু হিয়া নাৰেংগীত সংঘটিত হৈছে কিন্তু যোৰহাটত যেটো ঘটনা সংঘটিত হৈছে হিয়া হৈছে এটা সৰু কথাক লৈ এটা সৰু অজুহাত লৈ এজন যুৱকৰ পৰা টকা লুট কৰি লৈ গৈছে গাড়ী ভাঙি আনকি ড্ৰুবিটৰ নগদ ধন তাত থকা নগদ ধন লৈ গৈছে পুনৰ চেইন কাঢ়ি লৈ গৈছে এটা সৰু কথাৰ ধৰি এনেধৰণে যুৱকৰ দল এটাই লোকজনৰ বাহন আগুচি ধৰে আৰু যেহেতু আমি লোকজনৰ কথা কৈছো মৃগাংক বৰুৱা তেওঁ এগৰাকী যুৱ ব্যৱসায়ী আৰু তেওঁৰ সৈতে যেটো ঘটনা সংঘটিত হ'ল তাত প্ৰথমতে কেইজনমান যুৱক তাৰ পিছতে আকৌ অতি কৌশলেৰে আৰু কেইজনমান যুৱকে যোগ দিয়েহি আৰু তাৰ পিছতে এই গৰাকী যুৱ ব্যৱসায়ী তেওঁলোকে আক্ৰমণ কৰে তেওঁলোকে গাড়ী ভাঙে গাড়ী গ্লাছ এয়া ভঙা আমি দেখুৱাইছো গাড়ীখনৰ গ্লাছ ভাঙি তাৰ গাড়ী ভঙাৰ পিছতে ভিতৰৰ পৰা নগদ ধন লৈ গৈছে তেওঁৰ পুনৰ চেইন লৈ গৈছে কথা হৈছে এনেকুৱা ধৰণৰ ঘটনা নিশা 10 বজাত সংঘটিত হৈছে আৰু আইন শৃংখলাৰ ওপৰত প্ৰশ্ন উত্থাপন হৈছে যে আচলতে কি সময়ছোৱাত আৰক্ষীয়ে কৰি কি থাকে যোৰহাট আৰক্ষীৰ ভূমিকা কি বা ক'ত নিৰাপত্তা থাকিব কিমান সুৰক্ষিত সকলো কাৰণ এগৰাকী যুৱ ব্যৱসায়ী মৃগাংক বৰুৱা তেওঁৰ নাম তেওঁ ঘৰলৈ উভতাৰ পথত তেওঁ ফাষ্ট ফুডত আছে এখন দোকানত তেওঁ সোমাইছিল গতিকে তেওঁ যেহেতু এই গোটেই কথাখিনি ইতিমধ্যে কৈছে গতিকে তাৰ পৰিপ্ৰেক্ষিতত দেখিবলৈ পোৱা গৈছে যিটো ঘটনা সংঘটিত হ'ল আৰু তাৰোপৰি ইতিমধ্যে কোৱাই হৈছে যে
তাৰে কেইজনমান যুৱকক ইতিমধ্যে আৰক্ষীক তেওঁ চিনাক্ত কৰা হৈছে আৰু লগতে এগৰাকী যুৱকে চিনাক্ত কৰাৰ লগতে আৰক্ষীকো ইতিমধ্যে খবৰ দিছে বুলি জানিব পৰা গৈছে যিয়ে নহওক আটাইখিনি খবৰ আমি লাভ কৰোঁ আমাৰ সাংবাদিক গৌতম আমাৰ সৈতে আছে গৌতমৰ সৈতে আমি সংযুক্ত হৈছোঁ গৌতম আপোনাৰ ওচৰলৈ আহিছোঁ আৰু গোটেই ঘটনাটোৰ বিৱৰণ ইতিমধ্যে জানিব পৰা গৈছে আমি সকলোখিনি আমাৰ দৰ্শকসকলক জনাইছোঁ কিন্তু ইয়াতে প্ৰশ্ন বহুত উত্থাপন হৈছে যে এই যুৱকজনে আৰক্ষীক খবৰ দিছে নাই আৰক্ষীয়ে তদন্ত আৰম্ভ কৰিছে নে নাই আৰক্ষীৰ ভূমিকা কি আছিল নিশা 10 বাজুতে যোৰহাটৰ দৰে এখন চহৰত কিয় এনেকুৱা ধৰণৰ ঘটনা সংঘটিত হ'ব পাৰে কাৰণটো কি আছিল এনেকুৱা ধৰণৰ বহু প্ৰশ্ন আছে গৌতম আপোনাৰ পৰা আটাইখিনি সামৰি একেলগে জানিম নিশ্চয়কৈ পাপৰি চাওক যে এই স্থানতে মই য'ত উপস্থিত হৈ আছোঁ বৰ্তমান যে লাখতীয়া ফাৰ্মাচীৰ সন্মুখত ঠিক সেইদৰে মোৰ পিছফালে স্কুপছ নামৰ সেই আইচক্ৰীমৰ পাৰ্লাৰখনতে য'ত কালি এই ঘটনা সংঘটিত হৈছিলে আৰু কিছুদিন পূৰ্বে এই স্থানতে নিশা ফুট গধূলিতে দুৰ্বৃত্তই এখন দোকানত গুলীচালনা কৰি ধন লুটৰ প্ৰচেষ্টা চলাইছিলে ঠিক সেইদৰে প্ৰায় 2 বছৰ পূৰ্বে অনিমেশ ভূঞা নামৰ যুৱকজনক মৰিয়াই ৰাজপথত দিন দুপৰতে একাংশ যুৱকে হত্যা কৰিছিলে আৰু সেই স্থানত পুনৰ আকৌ এনেধৰণৰ ঘটনা দেখিবলৈ পোৱা গ'ল য'ত নেকি 5-6 জন যুৱকে এটা সাধাৰণ ঘটনাক কেন্দ্ৰ কৰিয়ে এই মৃগাংক বৰুৱা নামৰ যুৱকজনক আক্ৰমণৰ লক্ষ্য কৰি লৈ তেওঁ গাড়ী ভাঙি আৰু যুৱকজনে অভিযোগ কৰা মতে তেওঁৰ পৰা নগদ ধন ইত্যাদি লুট কৰি নিছে কিন্তু মূল কথাটো হৈছে যে পাপৰি এই অঞ্চলটো অতিকে স্পৰ্শকাতৰ বুলি সকলোৱে জানে সেই সময়ৰ তদানীন্তন বিশেষ আৰক্ষী সঞ্চালক প্ৰধানো ইয়ালৈ সেই সময়ত আহিছিলে আহি পৰিস্থিতি তদাৰক কৰিছিলে ডিজিপি ডাঙৰীয়াৰ স্পষ্ট নিৰ্দেশনা আছে যোৰহাট আৰক্ষীৰ প্ৰতি যে যোৰহাটৰ এই যি ট্ৰাক ষ্টেণ্ড ইয়াত আৰক্ষী মোতায়েন কৰি ৰাখিব লাগে বা এনেধৰণৰ ঘটনা যাতে পুনৰাবৃত্তি নঘটে সেই সকলো নিৰ্দেশনা দিয়াৰ পিছতো কিন্তু কালি নিশা পুনৰ এনেধৰণৰ ঘটনা সংঘটিত হ'বলৈ পালে য'ত নেকি এজন যুৱকক 4-5 জনীয়া যুৱকৰ এটা দলে আক্ৰমণৰ লক্ষ্য কৰি লৈ তেওঁ গাড়ীখন ভঙা হৈছে ভঙা গাড়ীখন বৰ্তমান সদৰ থানাৰ সন্মুখত আমি থকা দেখিবলৈ পাইছোঁ আৰু তেওঁৰ লগত বাক বিতণ্ডা কৰি তেওঁ যুৱকজনক আক্ৰমণৰ লক্ষ্য কৰি লৈ সেই যুৱককেইজনে তেওঁৰ পৰা নগদ ধন ইত্যাদি লুটপাট কৰা বুলি আমাক তেওঁলোকে অভিযোগ দিছে আৰু ইতিমধ্যে এতিয়া গৌতম যেহেতু আৰক্ষীক খবৰ দিয়া হৈছে আৰু লগতে যেহেতু কোৱা হৈছে যে সেই যুৱককেইজনক এইগৰাকী যুৱকে মৃগাংক বৰুৱাই চিনাক্ত কৰিব পাৰিছে গতিকে আৰক্ষীয়ে কেনেকুৱা ধৰণৰ ভূমিকা গ্ৰহণ কৰিছে আৰু দ্বিতীয় কথাটো হৈছে এনেকুৱা ধৰণৰ কিছু অজুহাত লৈ এটা দল আহি এনেধৰণে আক্ৰমণ কৰিব কাৰণ কি থাকিব পাৰে হয় নিশ্চয়কৈ গীতাশ্ৰী নিশ্চয়কৈ পাপৰি চাওক যে যোৰহাট আৰক্ষীয়ে বৰ্তমান সাংবাদিকক সকলো বিষয়ৰ পৰা আঁতৰাই ৰখায় আৰু সাংবাদিকে যাতে বাতৰি সম্প্ৰচাৰ নকৰে বা তেওঁলোকে যাতে কোনো তথ্য পাতি নাপায় সেই সন্দৰ্ভত কিন্তু তেওঁলোকে পুংখানুপুংখ ব্যৱস্থা কৰিছে আৰু এনেধৰণৰ যেতিয়া অপৰাধজনিত কোনো ঘটনা সংঘটিত হয় তেওঁলোকে সেই ঘটনাটোৰ বিষয়ে এক অন্য ৰূপ দিয়াৰ চেষ্টা কৰে এনেধৰণৰ এখন দীঘলীয়া তালিকা আছে আমাৰ সৈতে যে কালি যিটো ঘটনা সংঘটিত হৈছে সেই ঘটনাটো কিন্তু আৰক্ষীৰ মতে গুৰুত্বপূৰ্ণ ঘটনা নহয় কোনো ধন সোণ লুটপাট কৰা হোৱা নাই এটা সাধাৰণ দুৰ্ঘটনা কেন্দ্ৰ কৰি হোৱা ঘটনা বুলিহে আৰক্ষীয়ে ক'ব বিচাৰে ইয়াৰ পূৰ্বে এনে উদাহৰণ বহুত আছে য'ত নেকি ভুক্তভোগীয়ে সংবাদ মাধ্যমৰ সন্মুখত কৈ হাইৰাণ হৈ যায় কিন্তু আৰক্ষী মতে তেনেধৰণৰ ঘটনা সংঘটিত নহয় এক প্ৰকাৰে তেওঁলোকে এই ঘটনাসমূহ যেন গাপ দিব বিচাৰে তেনে এটা ধাৰণা কিন্তু যোৰহাটবাসীৰ মনত বৰ্তমান গঢ় লৈ উঠিছে আৰু দ্বিতীয়তে আপোনাক আমি দুটা দৃশ্য দেখুৱাব বিচাৰিছোঁ মোৰ সোঁফালে বাওঁফালে এই অঞ্চলত যেতিয়া সেই অনিমেষ কাণ্ড হৈছিলে তাৰ পাছত যেতিয়া যোৰহাটৰ এই অঞ্চলত গুলীচালনাৰ ঘটনা সংঘটিত হৈছিলে তেতিয়া এনেধৰণে যোৰহাট জিলা প্ৰশাসন আৰক্ষী মিলি এনেধৰণে CCTV কেমেৰা ইয়াত স্থাপন কৰা হৈছিলে 4টাকৈ CCTV কেমেৰা ইয়াত স্থাপন কৰা হৈছে মোৰ সোঁফালে চাওক 2টা আৰু মোৰ বাওঁফালে 2টা অৰ্থাৎ যিটো ঘটনা কালি সংঘটিত হৈছিলে আৰক্ষীয়ে কোৱা মতে যদি কোনো তেনেধৰণৰ ঘটনা সংঘটিত হোৱাই নাই এই 4টা CCTV কেমেৰা তেতিয়াহ'লে 4টা CCTVত আবদ্ধ হোৱা সেই ঘটনাটোৰ পৰা অন্তত জানিব পৰা যাব যে প্ৰকৃততে ঘটনাটো কি হৈছিল যিয়ে নহওক গাপ দিবলৈ বিচাৰিছে আৰক্ষীয়ে সেয়া আপুনি ক'ব বিচাৰিছে যিগৰাকী ভুক্তভোগী যুৱক তেওঁ এনে আহি নিশ্চিতভাৱে তেওঁ এজাহাৰ দিয়াহি নাই তেওঁ ভুক্তভোগী বাবেহে দিছে গতিকে গোটেই কথাখিনিৰ ওপৰত হয়তো জানিবৰ বাবে আৰু কিছু সময় আমি অপেক্ষা কৰিব লাগিব আপোনাক আমি এই মুহূৰ্তত ধন্যবাদ জনাইছোঁ গৌতম আৰু পুনৰ এবাৰ কৈছোঁ এই ঘটনা নিশা 10 বজাত সংঘটিত হৈছে যোৰহাটত CCTV যদি এতিয়া CCTV কাম কৰিছে তেতিয়াহ'লে সকলোখিনি কথা পোহৰলাই আহিব কিন্তু আৰক্ষীৰ মতে এনেকুৱা ধৰণৰ কোনো ঘটনা সংঘটিত হোৱা নাই বা এনেকুৱা ধন সোণ লুটপাট হোৱা নাই যিয়ে নহওক এই খবৰৰ ওপৰত আমাৰ দৃষ্টি নিবদ্ধ থাকিব কিন্তু এতিয়া সময় হৈছে চমু বাণিজ্যিক বিৰতি